সেনাপতি কালজয় যমরাজ। মোর জীৱনলৈ যাতে কোনোদিন মৃত্যুৰ ক্ষণ আহিব নোৱাৰে তাৰ বাবে মই অবিৰতভাৱে ৰক্ত যজ্ঞ আৰম্ভ কৰিছো। মোক মৃত্যু নালাগে, লাগে অমৰ ৰক্ত। আৰু তাৰ বাবে নাৰায়ণক মই দুষ্ট কৰিব খুজিছো, কিন্তু আনৰ দৰে ফুল তুলসীৰে দেৱতাৰ পূজা নাপাতো। মোৰ পূজাৰ সামগ্ৰী হিচাপে গোটাই লৈছো মই সাধু, সন্ত, ভকত আৰু বৈষ্ণৱ। ইহঁতৰ এজনকৈ বলি দি অবিৰতভাৱে পূজা কৰি আহিছো আৰু আজিও তাকেই কৰিম। ইমানতো যদি নাৰায়ণ সন্তুষ্ট নহয়, তেতিয়া ইন্দ্ৰ আৰু দেৱতাসকলক ধৰি বলিহাললৈ নিম আৰু মোৰ সাধনাৰ বাবে প্ৰয়োজন হলে ব্ৰহ্মা আৰু শিৱকো ধৰি আনি জ্বলন্ত জ্বলন্তগিনিত নিক্ষেপ কৰিম। সেনাপতি কালজয়, আজি যজ্ঞৰ আয়োজন হল সম্পূৰ্ণ। আজি বলিৰ কাৰণে কিমানজন দেৱ ঋষি আৰু ব্ৰহ্ম ঋষিক ধৰি অনা হৈছে। আজি বলিৰ তৰোৱাল এনেদৰে তীক্ষ্ণ কৰি ৰাখিব যাতে প্ৰয়োজন হলে মোৰ এই শিৰ কাটি মই যজ্ঞত আহুতি দিব পাৰো। নিজৰ শিৰচ্ছেদ কৰাৰ পাছত আপুনি কাৰ সফলতাৰ বাবে যজ্ঞ কৰিব? তুমি আজিও মোৰ মহিমা বুজি নাপালা? শুনা, মোৰ এই তিনিটা শিৰৰ যিকোনো দুটা কাটি দিলেও মোৰ মৃত্যু নহয়। আৰু শুনা, মই যজ্ঞটো বহাৰ সময়ত ৰাজ্যত যাতে ক'তো অশান্তি হ'ব নোৱাৰে তাৰ সম্পূৰ্ণ দায়িত্ব মই তোমাক নষ্ট কৰিলো। এটা কথা মনত ৰাখিবা, বাহিৰৰ শত্ৰুৰ আক্ৰমণতকৈ ৰাজ্যৰ ভিতৰৰ অশান্তিয়েহে ৰাজশক্তি দুৰ্বল কৰে। আৰু এই অশান্তি দূৰ কৰিবলৈ সদায় চেষ্টা কৰিব লাগে কালজয়। এতিয়া বলা। লক্ষজন ব্ৰাহ্মণৰ শিৰ কাটি মই যজ্ঞত আহুতি দিলো। তথাপিতো নাৰায়ণে মোক বৰ দিবলৈ নাহিল। এইবাৰ দেৱতাক বলি দিয়াৰ ব্যৱস্থা কৰা হওক। বলা, দেৱলোক জয় কৰি ইন্দ্ৰাদি দেৱতাগণক বলি দি চাও নাৰায়ণে মোক
বৰ দিবলৈ আহে নে নাহে? নবৰাজ, অনজয়, এইবোৰ কৰি একো লাভ নহ'ব। আপুনি স্বৰ্গলৈ যোৱা শুনিলে একা পুৰুষ দেৱতাই নাৰায়ণ বা শিৱৰ আশ্ৰয় ল'ব, ব্ৰহ্মাৰ ওচৰলৈ নাযায়। কাৰণ যুদ্ধ কৰিবলৈ ব্ৰহ্মা অস্ত্ৰহীন। মাত্ৰ এটা কাম নকৰে কিয় দানৱৰাজ? এই কাম কালজয়। আপুনি পোনে পোনে গৈ এই মহাদেৱ শিৱক ধৰি আনি বলি দি যজ্ঞ সম্পূৰ্ণ নকৰে কিয়? আৰু দানৱৰাজ, অনজয়, ঈশ্বৰৰ পূজা, ঈশ্বৰৰ বলিয়ে কৰিলে ঈশ্বৰ সন্তুষ্ট নহৈ নোৱাৰে। উত্তম পৰামৰ্শ। দানৱৰাজ, মই এতিয়াই শিৱক ধৰি আনি যজ্ঞত আহুতি দিম। ভগৱতী ভগৱতী নদী যেতিয়া ঈশ্বৰৰ তেজেৰে ৰক্তাক্ত হব, এতিয়া চাম নাৰায়ণে মোক বৰ দিবলৈ আহে নে নাহে? বল কালাজাই! তাৰ আগতে মই তোমাৰ ব্যৱস্থা কৰিম ভোলানাথ। কালাজয়, দানৱৰাজ, এই ধৰা ভোলানাথক এওক বন্দী কৰি নি মোৰ পূজাৰ দ্বিতীয় অংশ মই সম্পূৰ্ণ কৰো। দানৱৰাজ, নিজে নিজে বলিহাললৈ আগবঢ়া। পাখণ্ডত ইমান স্পৰ্ধা তহঁতেই শিৱৰ মহাশক্তি এতিয়াও নিচিনিলি। সাৱধান, সাৱধান! কালজয়, দানৱৰাজ, দেখিলা নহয়, এয়াই শিৱৰ শক্তি। বলা পুনৰ যজ্ঞ অৰুংগ আৰম্ভ। দানৱৰাজ, কালজয়, এইবাৰ কাক বলি দিব? নিজক নিজক মই বুজা নাই। মই যজ্ঞত বহিম। তুমি প্ৰথমতে মোৰ শৰীৰৰ পৰা এটুকুৰা মঙহ কাটি মোৰ হাতত দিবা। দানৱৰাজ, মই তাৰেই যজ্ঞ কৰিম। দানৱৰাজ, নাই, এয়া কেনেকৈ সম্ভৱ? এনেকৈ যদি যজ্ঞ কৰোঁতে আপোনাৰ মৃত্যু হয়, তেতিয়া এই যজ্ঞ কৰি কি লাভ দানৱৰাজ? মৃত্যু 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 দানৱৰাজ, মোৰ মৃত্যু অসম্ভৱ। মই এটা শিৰেৰে নাৰায়ণকো বিচাৰি আনি এওক মই জ্বলন্ত গিনিত নিক্ষেপ কৰিম। কালজয়, দানৱৰাজ, বলা বিলম্বৰ নাই প্ৰয়োজন।
নারায়ণে নমো নমঃ। কালজয় দানবরাজ এই অস্তলোয়া আর মোর হরিণর পরা এতুকুরা মঙহ কাটি মোর হাতত দিয়া দানবরাজ এই মঙহ মই অগ্নিত নিক্ষেপ কৰি নারায়ণক পূজা কৰিম। দানবরাজ মোৰ আদেশ পালন কৰা। ওম নারায়ণে নমো নমঃ। ইহিরায় পুরে জঙ্গ করে আর বল আরে হরি বুঝে না দেখা দেখা ওর বজন জয় আরে রাম হরি রাম হরি পুরারি নারায়ণে নমো নমঃ। আই এতিয়াও নারায়ণে মোক বৰ দিবলৈ নাহিল। কালজয় দানবরাজ এইবাৰ মোৰ শিৰ কাটি মোৰ হাতত দিয়া দানবরাজ দিয়া, নহ'লে তোমাক মই শিৰচ্ছেদ কৰিম। শান্ত হতে খেরা কোন আমি তোমার তপস্যাত সন্তুষ্ট হয়েছি। প্ৰভু প্ৰভু ডাকৰ পৰিপাত কৰক গ্ৰহণ প্ৰভু। কোৱা কি বল লাগে তোমাক? প্ৰভু মোক অমৰত্ব বৰ প্ৰদান কৰক। জন্ম হলে মৃত্যু নিশ্চিত। নাই নাই প্ৰভু সেই অমৰবৰ কাৰো প্ৰাপ্য নহয়। প্ৰভু তথাপিও প্ৰভু তোমার দুর্ঘোর তপস্যা দেখি অ' আমি এইবার করিলু প্রদান। দেবতা যক্ষ রক্ষ কারো হাতত তোমার মৃত্যু নহয়, কিন্তু কিন্তু কি প্ৰভু অবিবাহিত পুরুষে যদি নাগ রক্ষা ধনুলৈ তোমার সমে যুদ্ধ করে তেন্তে তোমার মৃত্যু নিশ্চিত। যোৱা পাতালত নাগ দত্তপুৰী নিৰ্মাণ কৰি সুখেৰে বাস কৰাগৈ আমি আহিলো। প্ৰণাম প্ৰভু। দানবরাজ মানৱ দানবরাজ মোৰ ভক্ষ কালজয় দানবরাজ আজিৰ পৰা মই অমৰ হৈ গলো। বলা দানবরাজ পাতালত গৈ নাগ দত্তপুৰী নিৰ্মাণ কৰোঁগৈ।
নাহিল কিয় সি আৰু কেতিয়াও নাহে উভতি কমন কি নাক ৰক্ষা ধনু তাৰ মানে কি হ'ল সন্মুখত মৃত্যুক দেখি তই সচকিত হৈছ এই, মোৰ মৃত্যু কোনোবা যদি অবিবাহিতজনৰ হাতত নাক ৰক্ষা ধনু থাকে তেতিয়াহে মোৰ মৃত্যু হ'ব আৰু মই মই সেইকাল তোৰ জীৱন আজি মই কৰিম বিনাশে বেশ অৰস্ত নকৰি পৰ এই স্থান দেখে হোক নাম ৰক্ষা ধনু ধৰি বিদুৰে জয় মহাপুরতিকে রাহুল আরে মহাপুরতিকে রাহুল রাতি গানা গাতে শিখরা